এনাছ এণ্টাৰপ্ৰাইজ ইউটিউব চেনেললৈ স্বাগতম। আজি এটা আকৌ নতুন ভিডিঅ'। আজিৰ কথাটো হৈছে কি জানেনে, আমাৰ অসমীয়া চবতকৈ ডাঙৰ বিজনেছত যিটো প্ৰব্লেম, সেই প্ৰব্লেমটোক লৈ পেলাই কিন্তু আজি মই একচুৱেলি কথাটো ক'ব আহিছোঁ। চবতকৈ ডাঙৰ প্ৰব্লেম এইটো মানে একদম কৰোণাক ভেকচিন মৰা কথা। এতিয়া কথাটো পাতি লওঁ। কথাটো হৈছে কি জানেনে, যদিন আমাৰ অসমীয়া ব্যৱসায়খিনিৰ ক্ষেত্ৰতহে কিন্তু এই প্ৰব্লেমটো, বাকী আপুনি বাহিৰৰ যিমানখিনি ব্যৱসায় আছে তাহাঁতৰ কিন্তু এই প্ৰব্লেমটো নাই। হয়তো নতুনখিনি নাজানিব পাৰে, কিন্তু পুৰাণখিনি এই বস্তুটো মোটামুটি জানে। কিন্তু তাৰ আগতে মই আপোনালোকক কওঁ, চেনেলটো লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। তেওঁক আজিৰ কথাটো হৈছে কি জানেনে, আমাৰ যোনখিনি অসমীয়া ব্যৱসায়, ধৰক মই এটা ব্যৱসায় কৰি আছোঁ আৰু যদি মোৰ কাষত একেই ব্যৱসায় খোলে, একেই চেম ব্যৱসায়, তেতিয়া দৌৰো মাতামাতি নাই আৰু দৌৰ যদি দেখেও নহয় আহাতে যাওঁতে মুখখন এনেকৈ ঘূৰাই দিব, এনেকৈ ঘূৰাই দিব, তাৰমানে তাত দেখি নাচয়ে। এইটো হৈছে আমাৰ অসমীয়া ব্যৱসায়খিনিৰ চবতকৈ ডাঙৰ মাৰাত্মক ভুল। মই আজি আপোনালোকক এইটো কথা ক'লোঁ, একদম মাৰাত্মক ভুল বুলি কৈছোঁ না। যদি অসমীয়া ব্যৱসায়খিনি একেই ব্যৱসায়ী, তেতিয়াহ'লে মুঠে আপোনালোকে চাব পাৰে লাগে, মুঠে তাহাঁতৰ মিল নাখায়। আৰু প্ৰব্লেমটো ক'ত, মই সেই প্ৰব্লেমটোও কৈ দিওঁ। একে মাল মই যদি দি আছোঁ 22 টকাত, সি কি কৰিব জানেনে, 21.50 টকাত দিব। সি ভাবিব কি, তাৰ মালটো প্ৰত্যেকক, মোৰ মালটো বিক্ৰী হওক। কিন্তু আপুনি বাহিৰত যোনখিনি ব্যৱসায় আছে, গুৱাহাটীত ধৰক ব্যৱসায় কৰি আছে, আপোনালোকে তাতে চাব লাগে এটা ৰেট। তাতে জানেই যে বস্তুখিনি আমাৰ হৈ মোৰ তাৰ পৰা ল'ব লাগিব, নহয় ধৰক বেলেগ একজনৰ তাৰ পৰা ল'ব লাগিব, কিন্তু ল'বাই লাগিব মালটো। সেইকাৰণে আকে কৈ থৈ দিছে, তাতে মানে কম বেছি নাই। কিন্তু আমাৰ অসমীয়াখিনিৰ হৈছে কি, আকে ব্যৱসায়, ময়ো কৈছোঁ সিও কৈছে, মোৰ তাতে দাম কম 50 পইচা, তাত তাতে 50 পইচা দাম বেছি। কিন্তু সি ভাবিলে কি, মোৰ বিক্ৰী দৌৰো লাগি গ'ল, মানে একদম খুষ্ট খুষ্টি। আচলতে এইটো নহয়, আৰু আপোনালোকে এইটো নাভাবিব যি কি বুলি কৈ ব্যৱসায়খন কৰাৰ পৰাই, ধৰক মই এটা ব্যৱসায় কৰি আছোঁ আৰু একজনে কৰক, মানে কি আপোনাৰ লছ হ'ব বুলি সেইটো বস্তু নাভাবিব, আৰু লছ নহয়ো, তাৰ বৰঞ্চ আপোনালোকৰ লাভ আছে। মই আপোনালোকক এখনি কথা কৈছোঁ, লাভ আছে আপোনালোকৰ যদি একেই ব্যৱসায় এটা চুপাত দুখন থাকে, দুখন বুলি নহয় তিনিখনো থাকে যদি, তাও আপোনাৰ লাভ হ'ব। মই আপোনাক এখনি কথা ক'লোঁ, আপোনালোকে এইটো মাথাৰ পৰা উলিয়াই দিব যে আকে ব্যৱসায় মোৰ ব্যৱসায়খন মাৰা যাব নেকি, সেইটো মুঠেই নাভাবিব। কিন্তু আপোনালোকে আলোচনা ভিত্তিত, মানে আলোচনা ভিত্তিত কামটো কৰাৰ কাৰণে চেষ্টা কৰিব, ব্যৱসায়টো একেই হওক কিন্তু যাতে এটা মানে আলোচনা থাকে দুটা মানে ব্যৱসায়ৰ মাজত। কি লাভ হ'ব জানে না, মই আপোনালোকক এইটো কথা কওঁ। এতিয়া ধৰক মোৰ তাকে আজি 10,000 মালৰ অৰ্ডাৰ আহিল, কিন্তু মোৰ তাতে 10,000 মাল হয়তো বনোৱা নাই বা মোৰ ইমান কেপাচিটি নাই 10,000 মাল মই যাতে বনাব পাৰোঁ। আপুনি তাত তাৰ পৰাই আপুনি মালটো লৈ আহক 50 পইচা দাম কম কৰি, আৰু সি দিবতো আপুনি আনি মালটো বেচক, আপোনাৰ 50 পইচা ওপৰতে প্ৰফিট হ'ল, অৰ্থাৎ 10,000ত আপুনি 1,000 বা 1,500 টকা বা 500 টকা এটা আপুনি ওপৰতে পালাক। এইটো হৈছে যদি এখন ব্যৱসায়ী থাকে একেলগে, আৰু তাৰ লগত আৰু এটা প্ৰফিট আছে। কি প্ৰফিট আছে জানিনা, যেতিয়া আপুনি মালটো আনিব, ধৰক মালটোতো ক'ৰবাৰ পৰা আনিব, গুৱাহাটীৰ পৰা আনে বা বাহিৰৰ পৰা আনে, য'ৰ পৰা আনে, তো মালটো কেঁচা মালটোতো আনিব লাগিল। এতিয়া যদি আপুনি কেঁচা মালটো আনিব যায় 10 লাখ টকা লাগিল, কথা এটা মই আপোনাক উদাহৰণ দিব গৈছোঁ, বা 5 লাখ টকা লাগিল। যদি আপুনি তাতে 3টা ব্যৱসায়ী থাকে, 5 লাখ টকা আপুনি 3 ভাগ কৈ দিয়ক, তেতিয়া আপোনালোকৰ মালটো বাহিৰৰ পৰা আহিল। এতিয়া মই মানে এটা মানে যি ব্যৱসায় কৰি আছোঁ, বাহিৰৰ পৰা মালটো আনিলে কিন্তু অলপ কম, মানে ৰেটটো বহুতখিনি কম হয়। কিন্তু প্ৰব্লেমটো হৈ গৈছে কি, পইচা বহুতখিনি লাগে, মোৰ আকলা ইমান মানে কেপাচিটি নাই। এতিয়া যদি মোৰ লগত আৰু 2-3জন ব্যৱসায় থাকিল হয়, তেতিয়া সুবিধা অলপ হয় মালটো আনাত। 5 লাখ টকা, 4 লাখ টকাৰ মাল আনিব লাগে, ধৰক 3জন চলি 4 লাখ টকা কিমানকৈ ভাগত পৰিলে, বেছিকৈ ভাগত নপৰিলে হয়, মালটো কমত পালোঁ হয়। কিন্তু আমাৰ অসমীয়াখিনিৰ প্ৰব্লেমটো হৈ গৈছে ক'ত জানে না, যদি একেই ব্যৱসায়ী কৰে মুখখন এনেকৈ ঘূৰাই দিব, তাত দেখি না নাচয়ো নামটয়ো, আৰু দৌৰো শত্ৰু, ইমান শত্ৰু হ'ব, দৌৰো দৌ দৌৰো কথা বেলেগৰ আগত গাই ফুৰিব, ই হেনাই সি হেনাই, ই এনাই ই এনাই, এগলা কথা গাই ফুৰিব। মই আপোনালোকক ক'লোঁ এই বস্তুটো আমাৰ অসমীয়াখিনিয়ে মাথাৰ পৰা উলিয়াই দিয়ক। মই আপোনালোকক হাতযোৰ কৰি কৈছোঁ, যদি আপোনালোকে ব্যৱসায় কৰিম বুলি ভাবিছে, আৰু যদি ব্যৱসায় কৰিম বুলি ভবা নাই, এয়া নাই আপোনালোকে মানে হেৰি কৰিছে এলাহান মতি ভাও নাকি,
কৰি আছে, তেতিয়া আমাৰ এনেকৈ চলি থাকক, মোৰ ক'ব লগা কথা আৰু নাই কয়। আৰু মই ইয়াৰে মাজত আপোনালোকৰ মাজত এটা কথা কৈ দিওঁ। কথাটো হৈছে কি, এই কথাবিলাক, যোনবিলাক কথা মই আপোনালোকক কওঁ, এই কথাবিলাক কিন্তু আপোনালোকে কোনো ইউটিউব চেনেলত নাপায়। এগলাখান হৈছে এটা ব্যৱসায়ীৰ মনৰ মানে কথা, এগলা কথা আপোনাক কোনেও শ্বেয়াৰ নকৰে। আপোনালোকক শ্বেয়াৰ কৰিব কি, 10 লাখ টকা লাগক, 30 লাখ টকা পাওক, 30,000 টকা লগক ব্যৱসায়, 1 লাখ টকা পাওক, এগলাহে পাব ইউটিউবত। কিন্তু এগলা গোপন কথা আপোনালোকে ইউটিউবত নাপায়। সেইকাৰণে মই আপোনালোকক মানে কি জানে না, ভিডিঅ'গিলাখান চাব, এইখিনি কথা ফাৰ্ষ্টতে মই ফাৰ্ষ্টতে ক'ব লাগিছিল, এইখন কৈ মই ভিডিঅ'টো দীঘল নকৰিলোঁ ফাৰ্ষ্টতে। ভিডিঅ'গিলা চাব, ভিডিঅ'গিলা চালেহে আপোনালোকে মানে কথাবিলাক বুজি পাব। ইয়াৰ নাই তাতে উপৰে উপৰে, আৰু মই বাৰু ইমান ভিডিঅ' কোৱালিটি চোৱালিটি ভাল নহয়, তাও কথাখিনি শুনাৰ কাৰণে চেষ্টা কৰিব। মানুহটো বাৰু চাব নালাগে, বাৰু কথাখিনি যাতে আপোনালোকে মানে শুনে, গম পাইছেনে। আৰু এইগিলাখান কথা আপোনালোকে কোনো ইউটিউব চেনেলত নাপায়। তে নমস্কাৰ, লাইক কমেণ্ট শ্বেয়াৰ কৰিব।